নমস্কাৰ, স্বাগতম জনাইছো এই ডিজিটেল লাইভ, মই ৰশ্মিতা গোস্বামী। ইতিমধ্যে পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে। নিৰ্বাচনী আয়োগে কালিৰ দিনটোত ঘোষণা কৰিছে 13 নৱেম্বৰত হ'ব এই পাঁচ সমষ্টিৰ উপ নিৰ্বাচন। আৰু উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছতে এতিয়া প্ৰতিটো ৰাজনৈতিক দলৰ মাজতেই এতিয়া চিন্তা চৰ্চা চলিছে এই উপ নিৰ্বাচনত কোন দলত কাক প্ৰাৰ্থিত্ব আগবঢ়া হ'ব, অৰ্থাৎ এই পাঁচটা সমষ্টিত তেওঁলোকৰ প্ৰাৰ্থিত্ব যি তালিকা সেয়া ইতিমধ্যে প্ৰস্তুত কৰিছে প্ৰতিটো ৰাজনৈতিক দলেই। সমান্তৰালভাৱে বঙাইগাঁও সমষ্টিক লৈ এতিয়া অসম গণ পৰিষদৰ মাজতেই আভ্যন্তৰীণ কন্দনে দেখা দিছে। অসম গণ পৰিষদ যিহেতু অগপৰ এটা দুৰ্গ আছিল বিগত বহু বছৰ ধৰি, তাত ফণীভূষণ চৌধুৰীয়ে জয় হৈ আহিছিল, গতিকে এইবাৰো তেওঁৰ বিশেষ মন নাছিল, মন্ত্ৰিত্বৰ পদৰ বাবে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাছিল, কিন্তু দলৰ হেঁচা তেওঁ সেই বঙাইগাঁও সমষ্টি ত্যাগ কৰিবলৈ সক্ষম হ'ল। কিন্তু বঙাইগাঁও ত্যাগ কৰিলে যদিও বঙাইগাঁৱৰ মুখ যেন এতিয়া ফণীভূষণ চৌধুৰীয়ে এৰিব পৰা নাই, গতিকে এইবাৰ তেওঁৰ সলনি, তেওঁ যিহেতু মন্ত্ৰী হিচাপে নিৰ্বাচিত হৈ গ'ল, গতিকে তেওঁৰ সলনি এইবাৰ পত্নীক তাৰ পৰা বঙাইগাঁও সমষ্টিত প্ৰতিনিধিত্ব কৰিবলৈ এতিয়া বঙাইগাঁৱৰ পৰা চিন্তা চৰ্চা চলি আছে। ফণীভূষণ চৌধুৰীৰ এটা শিবিৰে বৰ্তমান দীপ্তিময় চৌধুৰী বৰ্তমান তেওঁক প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত আগভাগ লোৱা বুলি পৰিলক্ষিত হৈছে। কিন্তু এই প্ৰাৰ্থিত্বক লৈ এতিয়া এই দলটোৰ মাজতেই যেন কিছু সংঘাতৰ উপমুখনি হোৱা দেখিবলৈ পোৱা গৈছে। বঙাইগাঁও উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্বৰ দৌৰত এতিয়া দুজন প্ৰাৰ্থীৰ নাম বিশেষকৈ চৰ্চালৈ আহিছে। দীপ্তিময় চৌধুৰী হৈছে বৰ্তমান প্ৰাৰ্থিত প্ৰত্যাশী, আৰু সমান্তৰালভাৱে চৈলেন চৰকাৰ হৈছে জিলা অগপৰ সাধাৰণ সম্পাদক চৈলেন চৰকাৰ, আৰু সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী হৈছে দীপ্তিময় চৌধুৰী। আৰু দীপ্তিময় চৌধুৰী আৰু চৈলেন চৰকাৰৰ মাজত এতিয়া প্ৰাৰ্থিত কেন্দ্ৰীৰ সংঘাতে দেখা দিছে। এতিয়া যদি দলে প্ৰাৰ্থিত্ব নিদিয়ে, চৈলেন চৰকাৰৰ এই দাবী যে যদি দলে তেওঁক প্ৰাৰ্থিত্ব নিদিয়ে তেতিয়াহ'লে তেওঁ নিৰ্দলীয়ভাৱেই অৱতীৰ্ণ হ'ব এইবাৰৰ উপ নিৰ্বাচনত, আৰু নিৰ্দলীয়ভাৱে তেওঁ উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব, আৰু প্ৰতিদ্বন্দ্বিতা কৰি তেওঁ জনাইছে যে তেওঁ জয়ী হ'ব, গতিকে জয়ী হৈ তেওঁ পুনৰ অসম গণ পৰিষদলৈ ঘূৰি আহিব। এয়া হৈছে চৈলেন চৰকাৰৰ দাবী। সমান্তৰালভাৱে দীপ্তিময় চৌধুৰীকো এবাৰ এটা শিবিৰে, য'ত অসম গণ পৰিষদৰ এটা সবল স্থিতি আছে বঙাইগাঁৱত, গতিকে দুৰ্গ বুলি কোৱা হয়, গতিকে এইবাৰ দীপ্তিময় চৌধুৰী, সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীকো এতিয়া প্ৰাৰ্থিত্ব দিবলৈ উঠি পৰি লগা পৰিলক্ষিত হৈছে। কিন্তু বৰ্তমান কেতবোৰ অভিযোগ উত্থাপন হৈছে সাংসদ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে। এই অভিযোগ উত্থাপন কৰিছে চৈলেন চৰকাৰ। তেওঁ উল্লেখ কৰিছে যে বঙাইগাঁৱত এতিয়া স্পষ্ট হৈ পৰিছে, অসম গণ পৰিষদৰ আভ্যন্তৰীণ কণ্ডল এতিয়া স্পষ্ট ৰূপত দেখা দিছে, আৰু সাংসদ পত্নীক প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে যিসকল লোকে উঠি পৰি লাগিছে তাক লৈ কিন্তু মুঠেও আন একাংশ লোক সন্তুষ্ট নহয়। চৈলেন চৰকাৰে উল্লেখ কৰিছে যে পৰিয়ালকেন্দ্ৰিক যি ৰাজনীতি, যি ৰাজনীতিৰ পৰা ফণীভূষণ চৌধুৰী নিজেই আঁতৰি আহিছিল, পূৰ্বৰ মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ তেওঁ উদ্ধৃতি দি আহিছিল, মহন্তই তেনেধৰণৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰা বুলি অভিযোগ আনিছিল ফণীভূষণ চৌধুৰী, আৰু নিজেই বৰ্তমান এতিয়া তেওঁ কি কৰিবলৈ ওলাইছে বুলি চৈলেন চৌধুৰীয়ে প্ৰশ্ন উত্থাপন কৰিছে। গতিকে বৰ্তমান দেখিবলৈ পোৱা গ'ল যে আঞ্চলিক সমিতিৰ নেতৃত্বক প্ৰলোভিত কৰিছে ফণীভূষণ চৌধুৰীয়ে। এয়া হৈছে চৈলেন চৰকাৰৰ এটা অভিযোগ, তেওঁৰ বিৰুদ্ধে কেইটামান অভিযোগ আহিছে, আৰু সাংসদ ফণীভূষণ চৌধুৰীয়ে পক্ষপাতিত্বমূলক ভূমিকা গ্ৰহণ কৰাৰ বুলি অভিযোগ উত্থাপন কৰিছে। অৰ্থাৎ এই পদৰ দাবীদাৰ, এই পদৰ বা এই প্ৰাৰ্থিত্ব প্ৰত্যাশী আচলতে চৈলেন চৰকাৰ। তেওঁৰ চৈলেন চৰকাৰৰ সলনি এতিয়া যিহেতু দীপ্তিময় চৌধুৰীক প্ৰাৰ্থিত্ব দিবলৈ আগবাঢ়িছে ফণীভূষণ চৌধুৰী বা তেওঁৰ শিবিৰে, গতিকে তাক লৈ পক্ষপাতিত্বমূলক ভূমিকা গ্ৰহণ কৰাৰ অভিযোগ আহিছে সাংসদ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে। সাংসদ পত্নীক প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে একাংশ এতিয়া উঠি পৰি লাগিছে, যাক লৈ মুঠেও কিন্তু আন একাংশ বৰ্তমান অসম গণ পৰিষদৰ আন একাংশ নেতা বা সদস্য মুঠেও সন্তুষ্ট নহয়, এনেধৰণৰ অভিযোগ উত্থাপন কৰিছে। আৰু একাংশ সাংসদ পুঁজিৰ কাম প্ৰদানৰ টোপ দিছে সাংসদ ফণীভূষণে। সাংসদ ফণীভূষণ চৌধুৰীয়ে তেওঁৰ পত্নীক এই সমষ্টিটোত প্ৰতিনিধিত্ব কৰাবলৈ গৈ আন একাংশ লোকক কেনেধৰণৰ টোপ দিছে সেয়া আনিছে অভিযোগ চৈলেন চৰকাৰে। তেওঁ উল্লেখ কৰিছে যে একাংশ সাংসদ পুঁজিৰ কাম প্ৰদানৰ টোপ দিছে সাংসদ ফণীভূষণে, আৰু এই অভিযোগ খোদ বঙাইগাঁও জিলা অগপৰ সাধাৰণ সম্পাদক চৈলেন চৰকাৰে কৰিছে। তেওঁ উল্লেখ কৰিছে যে কেইবাটাও বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে, আৰু তাৰ ভিতৰত এই গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে যে আঞ্চলিক সমিতিৰ নেতৃত্বক এতিয়া ফণীভূষণ
চৌধুরী যেন টুপ দিছে যাক লো ইতিয়া দলৰ ভিতৰতে আভ্যন্তৰীণ কণ্ডলে দেখা দিছে বঙাইগাঁও অগপৰ আভ্যন্তৰীণ কণ্ডলে দেখা দিছে আৰু বৰ্তমান এই যি অভিযোগ প্ৰতি অভিযোগ এই অভিযোগ প্ৰতি অভিযোগ কিন্তু বাৰুকৈ এতিয়া অসম গণ পৰিষদ এই আঞ্চলিক দলটোক যথেষ্ট বিপদত পেলোৱা পৰিলক্ষিত হৈছে এসময়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্তৰ বিৰুদ্ধে পৰিয়ালবাদৰ বিৰোধ কৰা ফণীভূষণ চৌধুৰী এতিয়া এই পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ সূচনা কৰিব বিচৰা বুলিও শৈলেন চৰকাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে গতিকে দলৰ জ্যেষ্ঠ নেতাসকলে এনেধৰণৰ অভিযোগ উত্থাপন কৰিছে গতিকে নতুনক প্ৰাৰ্থিত্ব দিব লাগে গতিকে তেনেধৰণৰ দাবী বহুদিন ধৰি চলি আহিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে একাংশ ঠিকাদাৰে এই ক্ষেত্ৰত সাংসদ পত্নীক প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত দলত একাংশ ঠিকাদাৰে সক্ৰিয় ভূমিকা গ্ৰহণ কৰাৰ অভিযোগ উত্থাপন কৰিছে অৰ্থাৎ ঠিকাদাৰসকলক টোপ দিয়া হৈছে সেয়া ফণীভূষণ চৌধুৰীয়ে টোপ দিয়া বুলি অভিযোগ আনিছে শৈলেন চৰকাৰে যে যদিহে সাংসদ পত্নীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হয় তেতিয়াহ'লে সাংসদ পুঁজিৰ যি কাম থাকিব সেয়া ঠিকাদাৰ সকলক দিয়া হ'ব তেনেধৰণৰ টোপ বৰ্তমান ফণীভূষণ চৌধুৰীয়ে প্ৰদান কৰাৰ অভিযোগ উত্থাপন কৰিছে গতিকে এতিয়া আৰু লগতে প্ৰাৰ্থিত্বখিনি সংঘাতৰ বাবে জিলা অগপৰ প্ৰতিষ্ঠা দিৱসৰ সমান্তৰালভাৱে দলৰ আঞ্চলিক সমিতিয়ে প্ৰতিষ্ঠা দিৱস সুকীয়াকৈ পাতিছে গতিকে ইয়াতে তেওঁলোকৰ যে দলৰ মাজত যে আভ্যন্তৰীণ কণ্ডলৰ সূত্ৰপাত হৈছে সেই কথা পৰিস্ফুট হৈ পৰিছে আৰু বিগত চাৰিটা দশক বঙাইগাঁৱত অগপৰ ভেটি সুদৃঢ়ভাৱে গঢ়ি তোলা ফণীভূষণ চৌধুৰীৰ দুৰ্গত এতিয়া বা এনেধৰণৰ যি তেওঁৰ স্থিতি তাক লৈ অস্বস্তিত পেলাইছে এতিয়া জাতীয় দলটো গতিকে দলৰ মাজতেই যি বোকা ছটিওৱা ৰাজনীতি বৰ্তমান অব্যাহত আছে গতিকে এই বোকা ছটিওৱা ৰাজনীতিয়ে আগন্তুক দিনত বা এই উপনিৰ্বাচনত এই দলটো কেনেদৰে উদ্ধাৰ কৰিব পাৰিব বা উপনিৰ্বাচনত ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব নেকি সেই কথা কিন্তু নুই কৰিব নোৱাৰি গতিকে নিশ্চয়কৈ লক্ষণীয় হ'ব যে এই যিখন প্ৰাৰ্থিত চূড়ান্ত তালিকা সেইখন কেতিয়ালৈ প্ৰকাশ পাব আৰু বঙাইগাঁও বিশেষকৈ চাৰিটা দশক ধৰি বঙাইগাঁও দুৰ্গ হিচাপে আছিল অসম গণ পৰিষদৰ ফণীভূষণ চৌধুৰীৰ গতিকে ফণীভূষণ চৌধুৰীয়ে নিজৰ দখলত ৰখা চাৰিটা দশক ধৰি নিজৰ দখলত ৰখা এই সমষ্টিটো বৰ্তমানো কিন্তু নিজৰ হাতৰ পৰা এৰি দিব বিচৰা নাই নিজৰ পৰিয়ালৰ মাজতে ৰাখিব বিচাৰিছে আৰু সেইবাবে পত্নী দীপ্তিময় চৌধুৰীক এইবাৰ তেওঁ প্ৰাৰ্থিত্ব প্ৰদান কৰিবলৈ উঠি পৰি লগা পৰিলক্ষিত হৈছে কিন্তু আন একাংশ শিবিৰে বা আন একাংশ লোকে বৰ্তমান চৈলেন চৰকাৰৰ পক্ষত আছে গতিকে নিশ্চয়কৈ লক্ষণীয় হ'ব যে দীপ্তিময় চৌধুৰী নে চৈলেন চৰকাৰ কোনে লাভ কৰিব এইবাৰ বঙাইগাঁৱত প্ৰাৰ্থিত দুয়োগৰাকী প্ৰবল দাবীদাৰ গতিকে এই দুয়োগৰাকীক লৈ বৰ্তমান আভ্যন্তৰীণ কণ্ডলে দেখা দিছে বঙাইগাঁও অসম গণ পৰিষদত আৰু গতিকে এই এনেধৰণৰ যদি কণ্ডল অব্যাহত থাকে তেতিয়াহ'লে কিন্তু এই কণ্ডলৰ সুযোগ গ্ৰহণ কৰিব আন বিৰোধী দলে গতিকে এতিয়া বঙাইগাঁও এই সমষ্টিক লৈ আভ্যন্তৰীণ কণ্ডলে দেখা দিছে অসম গণ পৰিষদত আৰু আশা কৰা হৈছে যে অতি শীঘ্ৰে এই কণ্ডল আঁতৰি এটা তেওঁলোকে সুস্থিৰ সিদ্ধান্ত গ্ৰহণ কৰিব আৰু য'ত তেওঁলোকে বঙাইগাঁও সমষ্টি পুনৰ নিজৰ দখলত ৰাখিব পাৰিব এই আশা কৰিছে বিশেষজ্ঞসকলে সমান্তৰালভাৱে কিন্তু এই বিষয়ক লৈ দুয়োগৰাকী প্ৰাৰ্থিত্বক লৈ কোনে প্ৰাৰ্থিত্ব পাব বা কাক প্ৰদান কৰা হ'ব তাক লৈ এতিয়া অসম গণ পৰিষদৰ ভিতৰৰ চৰতে বোকা চতিয়াৰ ৰাজনীতি খেলাৰ অভিযোগ আনিছে আন একাংশই।